Hey guys, welcome to my channel. To এফালে দেখিছে সানসেট হৈ আছে পুৰা তো এফালে আহিছিলো আমি ফটোজ তো মাৰিবলৈ তো আজি ভাবিলো ভিডিও এটা বনাই দিওঁ বুলি তো ভিডিওটো হৈছে তো মোৰ এই কেনটো ওপৰত তো কি মাষ্টাৰ সিলিন্ডাৰ মাষ্টাৰ সিলিন্ডাৰৰ ওপৰত তো এটো লগাই দিলো একদম ধুনিয়াকে এটো এনেকে ফিক্স কৰি খতৰাকে ফিক্স কৰিছো এটো দেখাম ভালকে তো এটো কাৰণে ভিডিওটো বনাইছো মই মানে নট নাই পোৱা মই গম পাইছো আৰু বহুতে এনেকে নট শট নাপাব দিগদাৰ হ'ব হেতৰ কাৰণেও বনাই দিওঁ বলো ভিডিওটো কেনেকে মই ফিক্স কৰিলো তো এটো দেখিছে এটো ইয়াত এনেকে দিছো একদম কৈছন লুকসটো চাও এপিনকা কি খতৰা দি একদম সুপাৰ বাইকৰ হিনা তো এপিনে এডাল এনেকে গৈছে যাতে একদম আসলি লাগে তেনেকা কৰি দিছো আৰু এটো মোৰ বহুত দিনতে আনিলো তো এবাৰ ইনষ্টাগ্ৰামতো সকে দেখিছিলে তো এবাৰ মই ভিডিওটো সকে কৈছিলো তো হেতুতিয়া ফিক্স নহল ভালকে তো এই নটটো লগত ফিক্স কৰিছিলো তো নটটো লগত ফিক্স নহল তো তেনেকুৱা কথা মানে তো এটা ভালকে একদম ফিক্স কৰি দিলো দেখ তো ইয়াত সোমাই আছে স্টিং তো ইয়া সক এটো এনেকে হিলি যায় মানে চলাই যাওলে একদম আসলি লাগে তো বহুত মানুহক তো মই এনেকে কৈ দিও তো এপিনবা সক বাইকখন কি সেক্সি লাগিছে হুইল কভাৰ ঢে মডিফিকেশন কৰি আছে তো হ্যান্ডেল লাগি আছে সব এদিন একদম খতৰাকে মানে সব দেখো আমাৰ এদিন ভালকে তো আৰু বস্তু লগাবলৈ আছে তো মই ভাবিছো আন্ডাৰ হুইলটো লগাই দিও নেকি সোনকালে তো আন্ডাৰ হুইলটো একদম লাগে আৰু এবিনে সব সানসেটটো হেখে হৈছিলে তো এটা আকৌ তো এটা ফটোস্টপ শুট কৰিছিলো তো হেবিলাক দেখিব ইনষ্টাগ্ৰামত তো জলদি ইনষ্টাগ্ৰামতো ফলো কৰি লওক আৰু এপিনবা সক ভিউটো সক কেনুকা আহিব মাষ্টাৰ সিলিন্ডাৰ লগত তো এনুকা ভিউ আহিব তো এটো মই কিনিছিলো 250 रुपीसত তাইছত আৰু শিপিং পৰিছিলে শিপিং কিমান পৰিছিলে জানো তো মানে সব মিলাই মোৰ 400 টকা এটা গৈছিলে তো আৰু সক মই কিমান চলাই দিলো 5644 মানে তো এটাই লগৰ এটাই কৈছে আজি বহুত চলাই দিলা হেনো বোলে তো নেজানো আৰু কিমান চলাইছো আপোনালোকে কমেন্ট কৰকচোন কিমান চলাই দিলো বেছিয়ে চলাইছো নে কমে চলাইছো মই বাইক লোৱা পা তো তে গম পাই যাম মোৰ ভিডিও কোনে কিমান কেনেকে চাই